মই নোৱাৰোঁ থাকে নাই শুব নোৱাৰোঁ ইফাল সিফাল ইফাল সিফাল ভৰিখন বিষ কঁকালৰ বিষ মই একো কৰিব নোৱাৰোঁ খোজ কাঢ়িব নোৱাৰোঁ মানে ইয়াৰ পৰা তাকলৈ যাব নোৱাৰোঁ এনেকুৱা অৱস্থা আৰু কি নাম আপোনাৰ মোৰ নাম অকণ ডেকা ক'ৰ পৰা আহিছে মই বেজেৰা গাঁও হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ আজি মই গুৱাহাটী পেইন এৱেৰ চেণ্টাৰৰ পৰা আকৌ এবাৰ মোৰ তাত এজনী বাইদেউ আহিছে বাইহাটা বেজেৰাৰ পৰা চ' কথা পাতিম জানিম কি অসুবিধা লৈ আহিছিলে আৰু আজি বৰ্তমান বাইদেউ কেনেকুৱা নমস্কাৰ বাইদেউ নমস্কাৰ ইয়াতে অহাৰ আগত বাইদেউ কি অসুবিধা কওকচোন অলপ ভালকৈ 24 আগষ্টত মানে ৰাতিৰ পৰা মানে মোৰ টোপনি নাই শুব নোৱাৰোঁ ইফাল সিফাল ইফাল সিফাল ভৰিখন বিষ কঁকালৰ বিষ মই একো কৰিব নোৱাৰোঁ খোজ কাঢ়িব নোৱাৰোঁ মানে ইয়াৰ পৰা তাকলৈ যাব নোৱাৰোঁ এনেকুৱা অৱস্থা আৰু কাৰণ মই বেজেৰা মেডিকেলত গ'লোঁ বেজেৰা মেডিকেলত ডক্টৰে ক'লে বাইদেউ আপোনাৰ হেৰি হৈছে সেই নাৰ্ভ চেপা হৈছে বিষত থাকিব না মই এটা ইনজেকশ্যন দিম আৰু বিষৰ পিল দিম সেই খাই আপুনি MRI কৰক MRIটো নকৰি হেৰি কৰিলে মোক এই পাটনা মেডিকেলত লৈ গ'ল পাটনা মেডিকেলত তাতে ক'লে এক্সৰে কৰিলে হ'ব MRI কৰিব নালাগে এক্সৰে কৰিলে সেই কঁকালৰ আৰু ভৰিৰ তাতে ঔষধ পাতি দিলে থেৰাপি কৰিলে গৰম পানী সেকিব দিলে সেইখিনি কৰিলোঁ ৰাতি মই শুই উঠি তাৰমানে মই দেহাটো এনেকুৱা অৱস্থা উশাহ লৈছোঁ তামাম উশাহ লৈছোঁ বল নাই শক্তি নাই মই মানে ভৰিখন পাতিব নোৱাৰোঁ এনেকুৱা অৱস্থা তাৰপিছত মই কান্দি কান্দি মই কৈছোঁ বাবু মোক কি কৰা কওঁ দেউতাৰে মৰি গ'ল মই নোৱাৰোঁ থাকে আছে মই এটা ইকুপ মাই হেৰি পাইছোঁ মই কালি তোক লৈ যাম তাকে আজি থাক আৰু কিবাকৈ নেক্সট দিন এনেকৈ লৈছে 80% ভাল পাইছোঁ কিমান 80% 80 অ'কে 80% ভাল পাইছে ঠিক আজি আৰু এবাৰ ট্ৰিটমেণ্ট কৰা হ'ব পৰামৰ্শ দিব ঢিলা কেনেকৈ উঠিব বাইদেউ আপোনাক শিকাইছিলোঁ মই কেনেকৈ উঠিব লাগে উঠক এতিয়া আগত ঘূৰিব দুখন ভৰি তলত উঠক এতিয়া প্ৰতি এজন ব্যক্তি যোনে কঁকাল বিষ ভুগি আছে চবক এনেকৈহে উঠিব লাগে আৰু যদি বিষ নাই তেনেহ'লেও এক চাইডে ঘূৰিহে উঠিব লাগে ক্লিয়াৰ খোজকাঢ়ক এতিয়া